মাতৃসকলে সদায় মুখত উজ্জ্বল হাঁহিটো ৰাখিবচোন বিউটি পাৰ্লাৰ যাব নালাগে আপুনি ইমান সুন্দৰী হ'ব আপুনি ইমান সুন্দৰ হ'ব এই গোটেই অঞ্চলত আপোনাৰ প্ৰশংসা হ'ব এইটোৱেই কুঁজি কুঁজিয়ে যেতিয়ালৈকে কংসক চন্দান পিন্ধালে দেখিবলৈ কোৰূপা হ'ল কোঁচটো বাঢ়ি বাঢ়ি গ'ল কংখ মানে কি মন মনৰ পূজা যেতিয়ালৈকে কৰিব মনৰ সেৱা যেতিয়ালৈকে কৰিব মনৰ মজত যেতিয়ালৈকে মনৰ চিন্তাত থাকিব কোষ্টও ওলাই যাব দেখিবলৈ কুৰভ হ'ব আত্মাৰ সেৱা কৰক দিব্য সুন্দৰী হৈ যাব এই কথাটোকে বুজাইছে আত্মাৰ সেৱা কৰক আৰু সেইকাৰণে আমাক এই কথাখিনি কৈছে আজিৰ পৰা কোনোবা আপোনাৰ ঘৰলৈ গৈছে সেইবোৰ শুনিবলৈ যোৱা নাই বন্ধু এজনৰ ঘৰলৈ গৈছে অকণমান ভাল পাম তেওঁৰ লগত হাঁহি মাতি কথা পাতক পাৰিলে এগিলাচ পানী গাখীৰ দিয়ক কি পাৰে দিয়ক দুখৰ কথা নক'ব অত্যন্ত অভদ্ৰ আমি এইটো এজন ক'ৰবাৰ পৰা মানুহ আহিছে বন্ধু আহিছে আপোনাৰ দুখৰ কথা শুনিবলৈ ল'ৰাই কথা নুশুনে ছোৱালীৰ কথা শুনে মানুহজন অমুক তমুক পইচা নাই পাতি নাই সেই মানুহজনে কেনেকুৱা পাব বাৰু আপুনি কওক সেইটো কম এইটো ভাল জানো সেইকাৰণে আজিকালি মানুহৰ ঘৰলৈ নাযায় কেলৈ নাযায় এইবোৰ ফাল্টু কথা শুনিবলৈ নাযায় মানুহ ঘৰলৈ যাব যদি মন ভাল লগায় তাত গৈ ভাল পায় তেতিয়া যাব বন্ধু এজনৰ ঘৰত যাব ভাল কথা পাতক শাস্ত্ৰ কথা পাতক ভাল পজিটিভ কথা পাতক খবৰ খাতি লওক হাঁহি মাতি কথা পাতক দেখিব তেওঁ আপোনাৰ ঘৰত গৈ বাটত আহি বৰ ভাল পালোঁ যে মনটো বেয়া লাগি আছিলে বন্ধুজনৰ ঘৰত গৈ বৰ ভাল লাগিলে তেতিয়াহে ভাল আপুনি গৈ সেই মানুহজনে মনটো বেয়া লগা কাৰণে আপোনাৰ ঘৰত গৈছে আপুনি আৰু একোপা গাই দিলে ল'ৰাই কথা নুশুনে ছোৱালীৰ কথা শুনে বহু আইয়ে নিজৰ ল'ৰা ছোৱালী নষ্ট কৰি দিয়ে বহু আইয়ে মানুহ যোৱাৰ লগে লগে ল'ৰাটোৰ বদনাম গাব ই নপঢ়ে নহয় নপঢ়ে নহয় একেবাৰে কথা নুশুনে অমুক নহয় সি তেতিয়া জেদত লাগি যায় তুমিতো নপঢ়ো বুলি কোৱা নপঢ়ো আকৌ তুমি দেখোন কৈ ফুৰা কথা নুশুনা কথা নুশুনা নুশুনো আকৌ কথা গতিকে এইবোৰ আমাৰ মানসিক অৱস্থা গতিকে এই কথাখিনি সদায় মনত ৰাখিব আমি জীৱনক জানিবলৈ জীৱনক বুজিবলৈ এইবোৰ গীতা দিছে ভাগৱত দিছে আৰু এইখিনি কথা সদায় বচাই চলিব লাগিব এতিয়া আমি আহিছোঁ অষ্টম অধ্যায় অক্ষৰ ব্ৰহ্মযুগ অক্ষৰ ব্ৰহ্মযুগ সদায় ব্ৰহ্মৰ ক্ষয় নাই অৰ্থাৎ এটা হ'ল স্থূল ব্ৰহ্ম এটা হ'ল চিন্ময় ব্ৰহ্ম অৰ্থাৎ সূক্ষ্ম ব্ৰহ্ম অৰ্থাৎ এটা হ'ল আত্মা আত্মাও ব্ৰহ্ম পৰমাত্মাৰ এই শক্তিও ব্ৰহ্ম ভগৱানৰ শক্তি গৰু আৰু গাখীৰ যেনেকুৱা ভগৱান আৰু সৃষ্টি তেনেকুৱা উদাহৰণ দিছে গৰু আৰু গাখীৰ যেনেকুৱা গাইজনীৰ পৰা গাখীৰ ওলায় গাইজনীক কাটিলে গাখীৰ নাপায় গৰুৰ পৰা গাখীৰ ওলাই গৰুৰ পৰা গাখীৰ ওলাই গাখীৰ গৰু নহয় ধৰিব পাৰিছেনে গৰুৰ পৰা গাখীৰ ওলাই গাখীৰটো গৰু নহয় ধৰিব পাৰিছেনে গাখীৰ তেজৰ পৰা সৃষ্টি হয় গৰুৰ তেজ খালে মহাপ লাগিব গাখীৰ খালে মহাপুণ্য হ'ব ব্ৰহ্মচিন্তনটো বৰ টান অৰ্থাৎ এই যিমান জ্বৰ পদাৰ্থ যে আমি জ্বৰ বুলি কওঁ এই খুটাটো জ্বৰ কওঁ নকওঁ এজন মানুহ চৈতন্য খুটাটো জ্বৰ বুলি কওঁ নকওঁ নহয় সেই খুটাও চৈতন্য যদি খুটাটো চৈতন্য নহ'লে তেনে সি থিয় হৈ থাকিবই নোৱাৰে সেইকাৰণে প্ৰহ্লাদে এই স্ফটিকৰ স্তম্ভত নিসিংহ মুৰদীক প্ৰকট কৰি দিলে এতিয়া শিলৰ মাজত ঈশ্বৰ আছে সেইকাৰণে শালেগ্ৰাম পূজা কৰে কিন্তু সৰ্বসাধাৰণ মানুহৰ কাৰণে সেইটো শিল ধৰিব পাৰিছেনে অজ্ঞানী মানুহৰ বা স্থূল বুদ্ধি মানুহৰ কাৰণে শিল কিন্তু সূক্ষ্মতি সূক্ষ্ম বুদ্ধিৰ মানুহৰ কাৰণে শিলত ঈশ্বৰ আছে অৰ্থাৎ আমাক ইদং ব্ৰহ্মময় জগত গোটেই জগতখন ব্ৰহ্মময় এতিয়া ধৰি লওক আপুনি যে খোজকাঢ়িছে কত ব্ৰহ্মৰ মূৰতে ভৰি দিছে এই আসনৰ ফালে এজন সন্ত আহিছিলে এটা নামঘৰলৈ তত্তজ পুৰুষ নামঘৰত বহি আছে আসনৰ ওপৰত ফালে ভৰিখন দি পেলাই তে গাঁৱৰ ৰাইজ আহিলে আহি দেখা পালে যে প্ৰভু হাই হাই আপুনি কি কাম কৰিছে প্ৰভু কি কাম কৰিছে এইফালে ভগৱান আছে ভগৱানৰ ফালে আপুনি ভৰিখন দি থৈ দিছে তে কৈছে যিফালে ভগৱান নাই মোৰ ভৰিখন ঘূৰাই দিয়াচোন কোনফালে ভগৱান নাই কোনফালে ভগৱান নাই কথাখিনি লতং পতং নকৰিব অ আই অ লতং পতং নকৰিব কোনফালে ভগৱান নাই সেইকাৰণে গোপীৰ বস্ত্ৰ হৰণ ভাগৱতত লিখিছে গোপীয়ে যেতিয়া ভগৱানক লাজ কৰিলে কাপোৰ খুলি যমুনাত নামিলে কাপোৰ নোহোৱাকৈ উঠি আহিব দিলে লাজ কৰিলে তেতিয়া গোপী কৈছে যমুনাৰ পানীত ভগৱান নাই নেকি জলৰূপী নাৰায়ণ দেখোন তাতে আছে বাহিৰত থকা ভগজনক লাজ কৰিছা ভিতৰত থকা জন কি এই বায়ু ভগৱান নহয় জানো বায়ু কত নাই কত লুকাবা ভগৱানক জলৰ মাজত বাহিৰত লেতেৰা তুমি ঘৰৰ বাহিৰত কাপোৰ খোলা নাই লাজ কৰিছা ঘৰৰ ভিতৰত কাপোৰ খুলিছা ঘৰৰ ভিতৰত কোনেও দেখা নাই নেকি জেঠী মকৰা এইবিলাক চব আত্মাৰূপী পৰমাত্মাই আছে চাই আছে অৰ্থাৎ এইটোকে আমাক বুজাইছে অনন্ত কোটি ব্ৰহ্মাণ্ডৰ অনন্ত কোটি ব্ৰহ্মা আছে আৰু সকলোবোৰ ব্ৰহ্মই ধৰিব পাৰিছেনে এতিয়া তপ্তজ্ঞ যিসকল পুৰুষ সেইসকলে সকলোতে ব্ৰহ্ম দৰ্শন কৰে আৰু সেইকাৰণে দশম অধ্যায় বিভূতি যুগত ভগৱান কৃষ্ণই কৈছে যে জলৰ ৰসভাগ মই সূৰ্যৰ অগ্নিৰ তেজভাগ মই গতিকে ঘোঁৰাৰ মধ্যত অস্বচ্ছ বা হাতীৰ মধ্যত উৰবত এইবোৰ সকলোকে গৈ আছে আৰু শেষত গৈ ক'লে মত্তপৰ তৰং কিঞ্চি দস্তি ধনঞ্জয় মই সৰ্বমিদম চুত্ৰম চুত্ৰেমণি গণাইব এই সমস্ত জগতত মই আছোঁ আত্মাৰূপে মোদ বাদে জগতত একো বস্তু নাই অৰ্থাৎ ব্ৰহ্মৰ ক্ষয় নাই আৰু এই মাটিও ব্ৰহ্ম পানীয় ব্ৰহ্ম আকাশ ব্ৰহ্ম জীৱ ব্ৰহ্ম আৰু শক্তিও ব্ৰহ্ম চব ব্ৰহ্ম সেইকাৰণে ভকত ব্ৰহ্ম ভকত ব্ৰহ্ম ঈশ্বৰ ব্ৰহ্ম সৃষ্টি ব্ৰহ্ম ব্ৰহ্ম গতিকে ব্ৰহ্মৰ বিনাশ নাই ব্ৰহ্মৰ বিনাশ নাই কাগজ এখন বিনাশ নাই কাগজখন ফাটিলে মাটিত পেলাই দিয়ক মাটি হৈ যাব মাটিৰ পৰা কাগজ হৈ যাব ইদং ব্ৰহ্মময় জগত আৰু সেইকাৰণে অক্ষৰ ব্ৰহ্মত কৈছে আকৌ কৈছে যে মানুহ মৰিলে কেতিয়া ঈশ্বৰক পায় কেতিয়া নৰকলৈ যায় যেতিয়া আমাৰ সূৰ্য উত্তৰায়ণ হয় তেতিয়া মানুহ জীৱনমুক্ত হয় দক্ষিণায়ণ দক্ষিণায়ণ জীৱ মৰিলে নৰক পায় দক্ষিণায়ন মানে ভোগ ভোগৰ ৰাস্তাৰে যি মানুহ যায় মৃত্যু হয় তেওঁ নৰকলৈ যায় আৰু যি ত্যাগৰ ৰাস্তাৰে যায় সি ঈশ্বৰক পায় ত্যাগৰ ৰাস্তাই হ'ল উত্তৰায়ণ আৰু ভোগৰ ৰাস্তা হ'ল দক্ষিণায়ন দক্ষিণায়ন মানে ভোগৰ ৰাস্তা গতিকে মানুহক কৈছে ভোগৰ ৰাস্তাৰে নমৰিব ভোগ কৰি কৰি ৰোগবোৰ গোটাই নল'ব আৰু ৰোগ ভোগ কৰি ৰোগবোৰ যেতিয়া আহিব তেতিয়া মৰিলে নৰকলৈ যাব কেলৈ ঈশ্বৰৰ নাম লৈ যাব পাৰিব জানো আয়ৈ মায়ৈ কৰি যাব দেও ডক্তৰ আন কোনোবা ওচৰত মানুহ নাই খং উঠিব গালি পাৰিব গতিকে মনটো বেয়া হৈ যাব আৰু মন যেতিয়া লেতেৰা হৈ যাব ভাৱনা লেতেৰা হৈ যাব আৰু লেতেৰা ভাৱনাৰে যেতিয়া আপুনি প্ৰাণ ত্যাগ কৰিব লেতেৰা জীৱ হৈ পৰিব এইকাৰণে বুজাইছে যে এই ইদং ব্ৰহ্মময় জগত আৰু সকলোতে ঈশ্বৰ দেখক মন পবিত্ৰকৰ হ'ব চবতে যেতিয়া ঈশ্বৰ দেখিব তেতিয়া মন পবিত্ৰ হ'ব ঈশ্বৰময় হ'ব আমি কেনেকৈ কৰিব লাগে আমাৰ চকুটোত গ্লাছ লগাওক ক'লা লগালে ক'লা দেখিব ৰঙা লগালে ৰঙা দেখিব অৰ্থাৎ মই মোৰ দৃষ্টি সুন্দৰ কৰোঁ সৃষ্টি সুন্দৰ হ'ব আৰু দৃষ্টি যদি মোৰ লেতেৰা হয় গোটেই সৃষ্টিখনেই লেতেৰা হ'ব এতিয়া সেইটোৱে উপায় দিছে চক